Oscar এই মুহূৰ্ততে তা বাতৰি লৈ আহিছো ৰাইটৰ সৌপাখে এতিয়া কেৱল পানী পানী বানৰ ফলফলত এতিয়া বিভিন্ন জনে বৃহৎ সমস্যাৰ সন্মুখীন হৈছে ৰাজ্যৰ সৌপাখে তেনে অৱস্থাত এতিয়া কামপুৰতো একেই ছবি দেখিবলৈ পোৱা গৈছে 60 খনৰো অধিক গাঁও এতিয়া কেৱল পানীৰ তলত কামপুৰ যাৰ ফলত ৰাইজে জিয়াতো ভুগিবলগীয়া হৈছে কোনো ধৰণৰ সহায় নোপোৱাৰ বাবে এই সকল লোকে দিনে নিখাই উজাগৰে দিন কটাবলৈ বাধ্য হৈ পৰিছে কামপুৰৰ বিস্তীৰ্ণ অঞ্চল বানৰ তলত হাতি খনৰ অধিক গাঁও প্লাবিত হৈ পৰিছে এতিয়া কামপুৰৰ কপিলী নদীয়ে ধাৰণ কৰিছে সংহাৰী ৰূপ বিদ্যালয়ত আশ্ৰয় গ্ৰহণ কৰিও বৰ্তমান নিৰাপদ নহয় বৰ্ণাঢ্যসকল ওখ ঠাইলৈ থাপলি মেলিছে এতিয়া গাঁওবাসীয়ে কামপুৰ পশ্চিম কাৰ্বি আংলং সংযোগী পথত যাতায়াত ব্যাহত হৈ পৰিছে এছ ডি আৰ এফ বাহিনীয়ে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান মুহূৰ্তত দৃশ্যাংশসমূহ দেখুৱাইছো চাওক কি ভয়ংকৰ দৃশ্যাংশ প্ৰবল সোঁতেৰে এনেধৰণে পানী বৈ যোৱা দেখিবলৈ পোৱা গৈছে বানপানী এনেধৰণৰ ভয়ংকৰ ৰূপ এতিয়া কামপুৰত এছ ডি আৰ এফ বাহিনীয়ে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান যদিও এই ভয়ংকৰ পৰিস্থিতিত এতিয়া জীয়াতো ভুগিবলগীয়া হৈছে গাঁওবাসী এখন দুখন নহয় 60খনৰো অধিক গাঁও এতিয়া কামপুৰত পানীৰ কবলত আৰু বানপানীৰ তলত থকা বাবে এইসকল লোকে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে প্ৰতিটো মুহূৰ্ততে বিদ্যালয়ত আশ্ৰয় লৈছিল কেইবাঘৰ লোকেও আহি যদিও বৰ্তমান বিদ্যালয়ো কিন্তু নিৰাপদ নহয় বিদ্যালয়ৰ বাহিৰে ভিতৰে কেৱল এনেধৰণে পানীৰ সোঁত বোৱা পৰিলক্ষিত হৈছে যাৰ ফলত বিদ্যালয়ো এৰি এতিয়া ওখ ঠাইলৈ ঢাপলি মেলিছে এইসকল লোকে চাওক এনেদৰে ঘৰৰ বিভিন্ন সা সামগ্ৰী হাতে হাতে লৈ প্ৰবল সোঁতেৰে বোৱা এই পানীৰ মাজেৰে বিপদ সংকুল যাত্ৰা কৰিছে এইসকল লোকে 60খনৰো অধিক গাঁৱত এতিয়া প্লাৱন দেখিবলৈ পোৱা গৈছে এছ ডি আৰ এফ বাহিনীয়ে চাওক কিদৰে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু এইসকল লোকৰ সন্মুখতে মৰমৰ সপোনৰ ঘৰখন যে নৈৰ সোঁতে উটুৱাই লৈ গৈছে সেই দৃশ্য দেখাৰ পিছত এইসকল লোকে এতিয়া প্ৰতিটো দিন পূজা কৰি কটাবলগীয়া হৈছে বিশুদ্ধ খোৱা পানী অথবা খাদ্য খাবলৈ এইসকল লোকৰ হাতত পৰ্যাপ্ত পৰিমাণৰ বস্তু নাই যদিও এতিয়া এছ ডি আৰ এফ বাহিনী সেই স্থানত উপস্থিত হোৱাৰ পিছতে প্ৰতিজন লোকক এই ভয়ংকৰ পৰিস্থিতিৰ পৰা উদ্ধাৰ কৰিবলৈ চেষ্টা চলাইছে কপিলী নৈয়ে যি সংহাৰী ৰূপ ধাৰণ কৰিছে সেই সংহাৰী ৰূপৰ বাবে এইসকল লোকে এতিয়া বৃহৎ সমস্যাৰ সন্মুখীন হোৱা পৰিলক্ষিত হৈছে যিহেতু সমগ্ৰ অসমে দেখি আছে আমাৰ গোহাঁইগাঁৱৰ চাইকগাঁৱৰ বক্ৰগুৰি গোটেই এলেকাত আমাৰ ৰাস্তা ঘাটৰ পৰা আদি কৰি আমাৰ গোটেই জলমগ্ন হৈ পৰিছে সেই গতিকে চৰকাৰে আমাক কেনেকুৱা ধৰণৰ সহায় কৰিব পাৰে মই চৰকাৰকে অনুৰোধ কৰিছোঁ কেইদিন হ'ল বান সোমোৱা বান সোমোৱা আজি দুদিন হ'ল পানী কালিৰ পৰা সোমাইছে এখন কি গাঁও এইটো হেৰি চাইব গাঁও বুলি কয় কিমান কিমান ঘৰ পৰিয়াল পানীৰ তলত আছে এতিয়া এতিয়া হেৰি 150মান হ'ব এতিয়া আপোনালোক ক'ত আছে এতিয়া আমি স্কুলতে আছোঁ স্কুলত আছে মানে ওখ ঠাই বিচাৰি আপোনালোকে দেখা গৈছে যে এনেকৈ বাঢ়ি থাকিলে আৰু বেছি ওখ ঠাইলৈ যাব লাগিব স্কুলৰ পৰা যাবগৈ লাগিব নেকি স্কুলত কেইটা পৰিয়াল আছে এতিয়া তাত হেৰি 5-6ঘৰমান পৰিয়াল মানে আছে আছে এইটো কোন নদী পানী এইটো হেৰি কপিলী নদী কপিলী নদী এতিয়া কওক আপুনি ঘৰতে সোমাই আছে ঘৰ সন্মুখেদিয়ে পানী ৰাস্তা ভাঙি পেলাই গুচি আহিছে এতিয়া আপোনাৰ কোনোবা খবৰ ল'বলৈ আহিছে নেকি বৰ্তমানো অহা নাই আপোনালোকৰ ঘৰ সন্মুখৰে পথটো ভাঙি গৈছে কেতিয়াবা ভাঙিছে এইটো প্ৰথমতে ভাঙিছে তাৰপিছত একো মানে ঠিক কৰা নাই
ঠিক কৰিলে মানে পোহাখনৰ লোক আহিলে আপুনি ইয়াৰ পৰা ঘৰৰ পৰা ওলাই যাব।